ফ্রেন্ডশিপ আৰু বন্ধুত্ব সদায় এটা পজিটিভ শব্দ, ই এটা ইতিবাচক শব্দ। কিন্তু যি বন্ধুত্ব আৰু সংগয় আমাক নেতিবাচক দিশলৈ লৈ যায় তাৰ পৰা আমি আঁতৰি থাকিব লাগে। কাৰণ বন্ধুত্ব হ'ল এটা নান্দনিক শব্দ, বন্ধুত্ব হ'ল এটা ইতিবাচক শব্দ। কিন্তু বন্ধুত্বই যদি মোক শ্ৰেণীকোঠাৰ পৰা আঁতৰি ৰাখে, বন্ধুত্বই যদি মোক অধ্যয়নৰ পৰা আঁতৰাই ৰাখে, সেই বন্ধুত্ব কেতিয়াও নান্দনিক হ'ব নোৱাৰে। প্ৰতিগৰাকী বন্ধু আৰু বান্ধৱী চিনাক্ত কৰোঁতে আমি সাৱধান হ'ব লাগিব, কাৰণ পিতৃ মাতৃৰ পৰা লাভ কৰা স্বাধীনতা আমি কেতিয়াও তাৰ অপব্যৱহাৰ কৰিব নালাগিব। ৰাজ্যবাসীৰ বাবে এই মুহূৰ্তৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅ'টোৰ জৰিয়তে লৈ অহা হৈছে। আজিৰ প্ৰথমটো খবৰ হৈছে জন্মৰ প্ৰমাণপত্ৰক লৈ। এতিয়াৰে পৰা অধিক প্ৰয়োজন হৈ পৰিছে জন্মৰ প্ৰমাণপত্ৰ। বিভিন্ন কামত ব্যৱহাৰ কৰা হ'ব এতিয়াৰে পৰা বাৰ্থ চাৰ্টিফিকেট। আধাৰ কাৰ্ড বনাবলৈও এতিয়াৰে পৰা জৰুৰী হৈ পৰিল বাৰ্থ চাৰ্টিফিকেট। ইয়াৰ অবিহনে আপোনালোকে আধাৰ কাৰ্ড বনাব নোৱাৰিব। বাহন চালনাৰ বাবে লাইচেন্স বনাবলৈও প্ৰয়োজন হ'ব জন্মৰ প্ৰমাণপত্ৰ। আৰু আপোনাৰ সন্তানৰ স্কুলত নামভৰ্তিৰ বাবে প্ৰয়োজন হ'ব জন্মৰ প্ৰমাণপত্ৰ। ভোটাৰ আই ডি কাৰ্ডৰ বাবেও এতিয়াৰে পৰা জৰুৰী হৈ পৰিল জন্মৰ প্ৰমাণপত্ৰ। আৰু বিয়াৰ প্ৰমাণপত্ৰৰ বাবে এতিয়াৰে পৰা প্ৰয়োজন হ'ব জন্মৰ প্ৰমাণপত্ৰ। লগতে চৰকাৰী চাকৰি আবেদনৰ বাবেও জৰুৰী হৈ পৰিল বাৰ্থ চাৰ্টিফিকেট। বাৰ্থ চাৰ্টিফিকেট দি বনাব পাৰিব লাইচেন্স আৰু আধাৰ কাৰ্ড। আজিৰ দ্বিতীয়টো খবৰ হৈছে এতিয়াৰে পৰা চৰকাৰী কাৰ্যসূচীত থাকিব মাত্ৰ চাহ বিস্কুট আৰু পানী। চৰকাৰী অনুষ্ঠানত এতিয়াৰে পৰা নাথাকিব ভোজ ভাতৰ আয়োজন। ৰাজ্য চৰকাৰৰ সকলোবোৰ আনুষ্ঠানিক কাৰ্যসূচীত এই নিৰ্দেশনা প্ৰযোজ্য হ'ব। ৰিফ্ৰেছমেণ্টৰ বাবে চৰকাৰী সভা সমিতিত দিয়া হ'ব মাত্ৰ চাহ বিস্কুট আৰু পানী। 22 নৱেম্বৰতে ৰাজ্য চৰকাৰে জাৰি কৰে এখন বিশেষ জাননী, আৰু এই জাননীত পেকেট লাঞ্চ এতিয়াৰে পৰা চৰকাৰী কাৰ্যসূচীত দিয়া নহ'ব বুলি উল্লেখ কৰা হয়। আজিৰ তৃতীয়টো খবৰ হৈছে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ্থীসকলৰ বাবে এটা ভাল খবৰ আহিছে, কিয়নো উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ প্ৰপত্ৰ পূৰণৰ সময়সীমা ইতিমধ্যে বৃদ্ধি কৰা হৈছে। 15 ডিচেম্বৰ পৰ্যন্ত শিক্ষাৰ্থীয়ে পূৰণ কৰিব পাৰিব প্ৰপত্ৰ।